আজি আমাৰ সদৌ অসম যোগ আৰু প্ৰাকৃতিক চিকিৎসা সংস্থা আইনা অসম আৰু গৰেশ্বৰ আয়ুষ্মান যোগা ৱেলনেছ একাডেমী এই চেণ্টাৰত আমি যোৱা 15 আগষ্টত অৰ্থাৎ সংঘ স্বাধীনতা দিৱস উপলক্ষে আমি যোগা অনলাইন কম্পিটিশ্যন পাতিছোঁ। তাৰ বিজয়ী পাৰ্টিসকল তথা অংশগ্ৰহণকাৰীসকলক আমি আজি প্ৰমাণপত্ৰ মেডেল চাৰ্টিফিকেট বিতৰণ কৰা হৈছিল। তাত বেছি সংখ্যক আমাৰ তামোলপুৰ আৰু ওদালগুৰি জিলাৰ পৰা অংশগ্ৰহণ কৰিছিলে আৰু বেছি সংখ্যক আমাৰ নলবাৰী জিলাৰ পৰাও আছিলে। সেইসকলক আমি অংশগ্ৰহণ কৰাসকলক লগতে বিজয়ীসকলক পুৰস্কাৰ দিবলৈ আজি অনুষ্ঠানটো ৰাখিছোঁ। লগতে আমি এদিনীয়া যোগ কৰ্মশালা, এই কৰ্মশালাত আমাৰ যোগ চিকিৎসক ডক্টৰ বসন্ত মজুমদাৰদেৱে আহি আমাক ছাত্ৰ-ছাত্ৰীসকলক বিভিন্ন যোগৰ কৌশলসমূহ শিকালে। গতিকে ইয়াৰ উদ্দেশ্য হ'ল যাতে আমাৰ ছাত্ৰ-ছাত্ৰীসকলক আমি শাৰীৰিক, মানসিক, নৈতিক, আধ্যাত্মিকভাৱে আগবঢ়াই নিব পাৰোঁ আৰু বিভিন্ন ধৰণৰ প্ৰতিযোগিতাসমূহত আমি তেখেতসকলক অংশগ্ৰহণ কৰি যোগৰ যি লক্ষ্য উদ্দেশ্য সেইবোৰক আমি ফলৱৰ্তী কৰিবলৈ চেষ্টা কৰি আছোঁ। আৰু আমাৰ যিটো গৰেশ্বৰ আয়ুষ্মান যোগা ৱেলনেছ একাডেমী, এই একাডেমীত এতিয়াও বিভিন্ন ব্যক্তিসকলে নামভৰ্তি কৰিব পাৰে, বিভিন্ন ছাত্ৰ-ছাত্ৰীসকলক ইয়াত নামভৰ্তি কৰাব পাৰে আৰু ইয়াত একাডেমিক ছেশ্যন হিচাপে আমি এই বছৰৰ পৰা ষ্টাৰ্ট কৰিছোঁ। গতিকে আশা কৰোঁ গৰেশ্বৰ অঞ্চলৰ বিভিন্ন অভিভাৱকসকলে নিজৰ ছাত্ৰ-ছাত্ৰীসকলক যোগৰ মাধ্যমেৰে আগবঢ়াই নিয়াৰ বাবে আমাৰ এই অনুষ্ঠানত সহযোগ কৰিব আৰু আগন্তুক দিনত এনেকুৱা ধৰণৰ প্ৰতিযোগিতাসমূহত আমি আগবঢ়াই নিয়াৰ কাৰণে চেষ্টা কৰিম আৰু সকলোৰে সহযোগিতাৰে আজিৰ অনুষ্ঠানটো সুন্দৰভাৱে সাফল্যমণ্ডিত হৈছে। আমাৰ হালুংবাৰী যোগ কেন্দ্ৰৰ পৰাও ছাত্ৰ-ছাত্ৰীসকলে এই অনুষ্ঠানত অংশগ্ৰহণ কৰিছে, কৈৰাবাৰীৰ পৰাও আমাৰ ছাত্ৰ-ছাত্ৰীসকলে অংশগ্ৰহণ কৰিছিলে আৰু গৰেশ্বৰ অঞ্চলত প্ৰায় 1,500তকৈ অধিক ছাত্ৰ-ছাত্ৰী এই অনুষ্ঠানত আমাক অংশগ্ৰহণ কৰি উপকৃত কৰিছে আৰু আগন্তুক দিনত ইয়াতকৈ আৰু সুন্দৰ অনুষ্ঠান হ'ব বুলি আশা থাকিল আৰু আটাইৰে উজ্জ্বল ভৱিষ্যত আৰু সুস্বাস্থ্য দীৰ্ঘায়ু কামনা কৰি ধন্যবাদ জ্ঞাপন কৰিছোঁ।